নমস্কাৰ প্ৰিয় দৰ্শক কাজিৰঙা লাইভৰ বিশেষ অনুষ্ঠান প্ৰসংগ সংগতিলৈ মই নীলপদ্ম শৰ্মাই সকলোকে স্বাগতম জনাইছো আজি আমাৰ লগত উপস্থিত আছে কাজিৰঙাৰ এজন বিশেষ ব্যক্তি নামেই যাৰ পৰিচয় কাজিৰঙাৰ প্ৰকৃতি সংৰক্ষণ বুলি ক'লে সেই লোকজনৰ নাম বোধহয় প্ৰথমতে আহি পৰিব প্ৰকৃতিৰ লগত যাৰ নিবিড়ভাৱে সম্পৰ্ক হৈ আছে তেওঁ হৈছে কাজিৰঙাৰ ব্যক্তি মনোজ গগৈ আমি মনোজ গগৈ আমাৰ ওচৰলৈ স্বাগতম জনাইছো নমস্কাৰ প্ৰিয় দৰ্শক এটা কথা ক'ব লাগিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বা অসমৰ বিভিন্ন স্থানত প্ৰকৃতি সংৰক্ষণৰ কথা আহিলে আমি সততে এটা নাম শুনিবলৈ পাওঁ মনোজ গগৈ আজি প্ৰায় 15 বছৰ ধৰি মনোজ গগৈয়ে কাজিৰঙাৰ লগতে অসমৰ বিভিন্ন স্থানত আঘাতপ্ৰাপ্ত বা মাতৃহীনা বহুত বন্যপ্ৰাণী চৰাই বা সৰীসৃপক উদ্ধাৰ কৰি আনি তেওঁ সেইবিলাকক শুশ্ৰূষা প্ৰদান কৰি পুনৰ মনত মেলি দি আহিছে গতিকে এই সন্দৰ্ভত আমি তেওঁৰ পৰা তেওঁৰ অভিজ্ঞতা বা তেওঁক যিখিনি কাম কৰিছে তাৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথমতে মনোজ গগৈ ডাঙৰীয়া আমি আপোনাৰ কথাৰ পৰা এটা কথা জানিব বিচাৰিছো আপোনাৰ প্ৰকৃতি সংৰক্ষণৰ যিটো মানসিকতা যিটো আগ্ৰহ সেইটো কেনেকৈ আপোনাৰ মনত জাগ্ৰত হৈ পৰিল আচলতে ধন্যবাদ জ্ঞাপন কৰিছো আচলতে সৰুৰ পৰাই আচলতে দেখি আহিছো এই যুৱকুলৰ মানে দুখ দুৰ্গতিৰ কথা আৰু বিভিন্ন সময়ত আচলতে এই যুৱকুল আচলতে বিপদত পৰে আৰু কিন্তু মোৰ বয়সে আচলতে সেইটো সময়ত কোৱা নাছিলে যে ৱাইল্ড লাইফৰ বিষয়ে কিবা কাম কৰিবলৈ গতিকে একচুৱেলি মই 2005 চনৰ পৰাই আচলতে মই এই বন্যপ্ৰাণী সংৰক্ষণৰ কামত আচলতে নামিলোঁ কিন্তু 2005 চনৰ পৰা 2007 চনলৈকে মোৰ কোনো তেনেকুৱা ৰেকৰ্ড নাই গতিকে ৰেকৰ্ড ৰাখিছোঁ আচলতে 2007 চনৰ পৰা গতিকে সেই যেতিয়া যুৱকুল এটা পৰি থাকে বা বিভিন্ন সময়ত আঘাতপ্ৰাপ্ত হয় গতিকে সেই সময়ত আচলতে তেওঁলোকক সহায়ৰ হাত প্ৰয়োজন হয় গতিকে ভাবিলোঁ যে এইখিনি যদি সিহঁতক এই সময়ত যদি সহায় কৰিব নোৱাৰি শুশ্ৰূষা কৰিব নোৱাৰি তেতিয়াহ'লে সিহঁতেতো মৰি যাব গতিকে সেই তেনেকুৱা এটা মোৰ সৰু এটা ঘটনা ঘটিছিলে সেই ঘটনাটোৰ পৰাই আচলতে মই এই বিশেষকৈ সাপসমূহ মানে ৰক্ষাৰ ক্ষেত্ৰত মই নামি পৰিলোঁ আৰু সেইটো আচলতে 2007 চনত আছিলে গতিকে সেই 2007 চনৰ পৰাই আচলতে মই এই বিশেষকৈ সাপখিনিৰ ওপৰত কাম কৰিবলৈ ধৰিলোঁ এটা দীঘলীয়া পৰিক্ৰমা আচলতে এই গোটেই পৰিক্ৰমাৰ ভিতৰত এতিয়ালৈকে আমি কিমানটা সৰীসৃপ বা পক্ষী বা অন্য বন্য জন্তু উদ্ধাৰ কৰি আপুনি পুনৰ বনত মুকলি কৰি দিছে তেনেকুৱা ধৰণৰ কিবা তথ্য আপোনাৰ আছে নেকি হয় মোৰ 2007 চনৰ পৰা আচলতে মই এতিয়ালৈকে বৰ্তমানলৈকে যিমানখিনি ৰেস্কিউ কৰিলোঁ সম্পূৰ্ণ ডাটা মোৰ লগত আছে আৰু এতিয়ালৈকে প্ৰায় চৰাই প্ৰায় 86টা প্ৰজাতিৰ চৰাই আৰু 18টা প্ৰজাতিৰ মেমেলছ আৰু সৰীসৃপ 33টা প্ৰজাতিৰ সৰীসৃপ এতিয়ালৈকে উদ্ধাৰ কৰা হৈছে আৰু মুঠ প্ৰায় 5000ৰো অধিক বিভিন্ন ধৰণৰ বিভিন্ন সময়ত যেতিয়া সিহঁতি বিপদত পৰে সিহঁতে সেই বিপদত পৰা এই যুৱকুল উদ্ধাৰ কৰি তাক প্ৰপাৰ হেবিটেটত ৰিলিজ কৰা হৈছে এটা কথা বৰ গুৰুত্বপূৰ্ণ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী সংৰক্ষণত আমাৰ স্থানীয় লোকৰ সম্পূৰ্ণ অৰিহণা আছে স্থানীয় লোকৰ সহায় সহযোগিতা অবিহনে নিশ্চয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী সুৰক্ষাৰ কথাটো আহিবই নোৱাৰে কিন্তু প্ৰত্যক্ষভাৱে হয়তো সকলোৱে বন্যপ্ৰাণী সংৰক্ষণত জড়িত হ'ব নোৱাৰে কিন্তু আপুনি বিশেষভাৱে উদ্যোগ লৈ এই বন্যপ্ৰাণী সংৰক্ষণৰ কামত নিয়োজিত হৈ আছে কিন্তু এই ক্ষেত্ৰত দেখা পোৱা গৈছে যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় কাৰণ অকল শাৰীৰিক পৰিশ্ৰমে বন্যপ্ৰাণী সংৰক্ষণ কৰাটো বা উদ্ধাৰ কৰি তেওঁলোকক পুনৰ বনত এৰিয়াটো সম্ভৱপৰ নহয় গতিকে আৰ্থিক দিশটো যদি আমি চাওঁ আপুনি আৰ্থিক কিবা সহযোগিতা কাৰোৰ পৰা লাভ কৰিছে নেকি আচলতে মই 2000 যেতিয়া মই আয়ুৰাত মানে গাইড কৰি আছিলোঁ আৰু সেই গাইড আয়ুৰা ৰিজৰ্টত সেই গাইড কৰি থাকোঁতে মই তাৰ পৰা মানে যিটো টিপছ পাওঁ
ধৰক গেষ্টে টিপছ দি থৈ যায় আৰু সেইটো পইচা প্ৰায় মাহেকত 50-60 হাজাৰ টকা হয় আৰু সেই পইচাখিনি গোটাই পেলাই মই আচলতে এই বন্যপ্ৰাণীৰ মানে উদ্ধাৰ বা বিভিন্ন সময়ত বিভিন্ন ঠাইত এৱাৰনেছ কেম্প কৰিবলৈ যোৱা সিহঁতৰ খাদ্যৰ যোগান প্ৰজেক্টৰ জেনেৰেটৰ ভাড়ালৈ অনা এইখিনি কাম আচলতে মই সেই তাৰ পৰাই কৰিছিলোঁ আৰু তাৰ আগৰ সময়ছোৱাত আচলতে মই ড্ৰাইভাৰ হিচাপে মই কাম কৰিছিলোঁ মোৰ লগৰ ল'ৰা এটাৰ গাড়ী চলাইছিলোঁ আৰু সেই গাড়ী চলাই থাকোঁতেই মানে যিটো পইচা পাওঁ সেইখিনিও পইচা মই সেই ৱাইল্ড লাইফৰ লগতে খৰচা কৰিছিলোঁ গতিকে হয় অৰ্থৰ খুব প্ৰয়োজন আছে কাৰণ বিভিন্ন সময়ত বিভিন্ন ঠাইৰ পৰা আচলতে ৰেস্কিউ কলবোৰ আহে আৰু সেই ৰেস্কিউ কলবোৰ এটেণ্ড কৰিবলৈ যাওঁতে গাড়ীৰ প্ৰয়োজন হয় পেট্ৰলৰ প্ৰয়োজন হয় গতিকে খোৱা বোৱা কথা আছে গতিকে অৰ্থ নহ'লে আচলতে ৰেস্কিউ বা উদ্ধাৰ কাৰ্য কৰিবলৈ দিগদাৰ হয় আৰু আপুনি ঠিকে কৈছে যে আমাৰ কাজিৰঙাৰ আমাৰ যিখিনি ৰাইজেও এই সময়ত মানে বিপদৰ সময়ত বহুখিনি উদ্ধাৰ নামত বা উদ্ধাৰ কাৰ্যত জড়িত হয় আৰু আচলতে শাৰীৰিকভাৱে তেওঁলোকে নকৰিলেও তেওঁলোকে আচলতে এটা মন থাকে আচলতে এইটো নহয় যে এটা ডাইৰেক্ট গৈ পেলাই এটা সাপ এটা উদ্ধাৰ নকৰিব পাৰে কিন্তু তেওঁলোকৰ খবৰ দিয়াটো এটা আছে উদ্ধাৰ তেওঁলোকে খবৰ দিয়ে মই যাওঁ খুব সুন্দৰভাৱে সেইটো ৰেস্কিউ হয় গতিকে সেই মানসিকতাটো আমাৰ কাজিৰঙাবাসীৰ ৰাইজৰ আছে আৰু গতিকে কাজিৰঙাবাসী ৰাইজৰ আছে কাৰণে আচলতে এই কাম সম্ভৱ হৈছে মোৰ বাবে আপোনাৰ নিজৰভাৱে আপোনালোকে কিবা সংস্থা এটা আৰম্ভ কৰিছিলে বুলি সেইটো কি অৱস্থা আছে এতিয়া সংস্থাৰ নাম প্ৰায় শুনিব পৰা গৈছিলে হয় হয় আচলতে মোৰ 2007 চনৰ পৰা যেতিয়া এইটো কাম কৰি আছো খুব ৰেস্কিউ খুব আহিবলৈ ল'লে কলবোৰ তেতিয়া অকলে নোৱাৰা হ'লোঁ তাৰপিছত মই এটা 11 জন মেম্বাৰ লৈ পেলাই আচলতে কাজিৰঙাৰ এটা NGO এটা আচলতে ফৰ্ম কৰিলোঁ এটা সংস্থা এটা খুলিলোঁ নাম ৰাখিলোঁ NRSB নেচাৰেলিষ্ট ফৰ ৰিহেবিলিটেশ্যন অফ স্নেকছ এণ্ড বাৰ্ডছ গতিকে সেই 2008 চনত খুলিলোঁ এইটো 2008 চনত এতিয়া 2020 হ'ল কমচে কম 100 ওপৰত এতিয়ালৈকে তাত সদস্য আছে আৰু এই সদস্যসকলে তেওঁলোকে বিভিন্ন ঠাইৰ পৰা এই খবৰবোৰ দিয়ে আৰু উদ্ধাৰ কাৰ্য সম্পন্ন হয় মনোজীৱ ডাঙৰীয়া এটা কথা মই আপোনাক সুধিব বিচাৰিছোঁ যিহেতু আপুনি প্ৰকৃতি সংৰক্ষণৰ কামৰ লগতে আপোনাৰ এটা পৰিয়াল আছে আপোনাৰ সন্তান আছে সন্তানসহ পৰিয়ালটো পোহপাল দিবলৈ নিশ্চয় যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় গতিকে আপুনি সংস্থাপনৰ কাৰণে কেনেধৰণৰ ব্যৱস্থা কৰিছে বা ক'ৰবাত আপুনি জড়িত হৈ আছে নেকি হয় আচলতে মই আগতে উল্লেখ কৰিছোঁ যে মই 2007ৰ পৰা আচলতে 2013লৈকে মই আয়ুৰ্বেদে টুৰিষ্ট গাইড হিচাপে আছিলোঁ আৰু তাৰপিছত 2013ৰ পৰা মই দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ লগত মানে জড়িত আছিলোঁ আৰু কৰ্বেট ফাউণ্ডেশ্যনৰ লগত জড়িত থাকোঁতে মই বিভিন্ন সময়ত যেতিয়া ৰেস্কিউ অপাৰেশ্যনবোৰ যাব লাগে আৰু তেওঁলোকৰ পৰা বহুত হেল্প পাইছিলোঁ মই গাড়ীখন পাইছিলোঁ ষ্টাফ পাইছিলোঁ লগতে তেল চেল এইবোৰ পাইছিলোঁ গতিকে খুব সুবিধা হৈছিলে আৰু যিটো দৰমহা পইচা সেইটো আচলতে মই ঘৰত অকণমান দিব পাৰিছিলোঁ বা খৰচা কৰিব পাৰিছিলোঁ ঘৰুৱা কামত গতিকে 2013ৰ পৰা আচলতে 2020লৈকে কিন্তু 2020ত আচলতে মই এটা অব্যাহতি ললোঁ এটা বিশেষ কাৰণত গতিকে আপোনাৰ এইখিনি ক'লে যে অব্যাহতি ল'লে বিশেষ কাৰণ সেই বিশেষ কাৰণটো কি আমি জানিব পাৰোঁ নেকি আচলতে অসুবিধা হয় কবলৈ তথাপিও মানে হয়তো মই এটাই জানিম যে কনজাৰ্ভেশ্যনৰ ওপৰত আচলতে 2005ৰ পৰাই যিহেতু মই কাম কৰি আছো আজি প্ৰায় 15 বছৰ হ'ল আৰু এই 15 বছৰ কাম কৰাৰ ফলত আচলতে মই কৰ্বেট ফাউণ্ডেশ্যনৰ পৰা কিয় আচলতে মানে অব্যাহতি ল'বলৈ এইটো আচলতে ডাঙৰ প্ৰশ্ন আচলতে মই বুজি নাপাওঁ এইখিনি বহুত ডাঙৰ হয়তো কিবা থাকিব পাৰে হয়তো কাৰোবাৰ মনত বেয়া ভাৱ থাকিব পাৰে যে মনোজ গগৈ আচলতে ৰেস্কিউ কাম কৰাক লৈ গতিকে কিবা অভিযোগ আহিছে নেকি আপুনি ৰেস্কিউ কাম কৰাক লৈ পেলাই কবে ফাউণ্ডেশ্যনৰ পৰা আপোনাৰ পৰা কিবা অভিযোগ আহিছে নেকি যাৰ কাৰণে আপুনি সেইটো আচলতে আঁতৰি দিবলগীয়া হ'ল নে কি অৱস্থাৰ সৃষ্টি হ'ল
আসলে কর্বেট ফাউন্ডেশনের পর মই কোনো তেনেকা দিগদার পোৱা নাছিলো, সুবিধা পাইছিলো। কিন্তু তেওঁলোকে এটা সময়ত মানে যিটো রেস্কিউ কারণে যিখন গাড়ী তেওঁলোকে দিম বলে দিয়ে, সেইখন গাড়ী তেওঁলোকে আসলে রেস্কিউ যিটো রেস্কিউটো আসলে তেওঁলোকে বন্ধ করে রাখিলে। আর রেস্কিউটো বন্ধ করে দিয়ার কারণে আসলে মই মোক মানুহে জানে বা মই কাম করো অকল রেস্কিউ কামবোর, গতি মই যেতালেকে মই রেস্কিউটো কাম করবলে নাপাওঁ তেতিয়ালে মই সেইটো সংস্থাত বা সেইটো এনজিওত থাকি মই কোনো লাভ নাই। আসলে পয়সাটো লৈ পেলাই মইতো একো লাভ নহব। মই ভাল লগা কামটোৱে যদি মই করবলে নাপাওঁ তেতিয়ালে মই কিয় তাত ইনে বহি থাকিম? তাৰমানে যেটো বুজি পোৱা গল যে আপুনি রেস্কিউৰ লগতে পৰিয়ালটো সংস্থাপনৰ কাৰণে কর্বেট ফাউণ্ডেশ্যনত জড়িত হৈ পৰিছিলে, কিন্তু আপোনাক রেস্কিউ কামটো কর্বেট ফাউণ্ডেশ্যনে কৰাত বাধা আৰোপ কৰিলে বা কৰিব নালাগে বুলি কলে, নিশ্চয় সেইটো কাৰণে আপুনি কর্বেট ফাউণ্ডেশ্যনৰ পৰা আঁতৰিবলৈ লগীয়া এটা অৱস্থাৰ সৃষ্টি হয়। যি কি নহওক, সেইটো কাৰণ বা কি কথা সেইটো এটা বেলেগ এটা বিষয় আহিব। তাৰ মাজতে আপোনাক এটা কথা শুনিব খুজিছো যে আপোনাক কিন্তু ৰাইজে স্বীকৃতি দিছে, এই ক্ষেত্ৰত আপুনি অসমৰ বা ভাৰতৰ বা বিশ্বৰ বিভিন্ন স্থানত আমি গম পোৱা মতে আপোনাৰ যথেষ্ট সমাদৰ পাইছে, এই সন্দৰ্ভত কিছু কথা আমাৰ দৰ্শকক আপুনি অৱগত কৰিব নেকি? হয়, আচলতে এয়াই আচলতে ৰাইজৰ আশীৰ্বাদ আৰু বিভিন্ন সময়ত আচলতে বিভিন্ন ঠাইৰ পৰা স্বীকৃতি দিছে আৰু খুব ভাল লাগিছে, দুগুণ উৎসাহেৰে কাম কৰিবলৈ মন যায়। গতিকে ৰাইজৰ যেতিয়া সহায় থাকিব, আপুনি আপুনি ক'ত ক'ত বিশেষভাৱে সমাদৰ, আপোনাৰ বিদেশতো আপুনি সমাদৰ পাইছে বা হয়? আচলতে হয়, টাইৱানৰ পৰা এটা ৱৰ্ল্ড শ্বাইনিং কম্পেনশ্যন এৱাৰ্ড এটা তেওঁলোকে দিছিলে, আৰু সেইটো আচলতে 2010ত মেনকা গান্ধীক দিছিলে, এইবাৰ তেওঁলোকে মোক ছিলেক্ট কৰিলে। আৰু তাৰ আগতে কর্বেট ফাউণ্ডেশ্যনে ৱাইল্ড লাইফ ৱাৰিয়ৰ দিছিলে, আৰু তাৰপিছত এটা ইণ্ডিয়া পেচন এৱাৰ্ড এটাও দিছিলে। গতিকে এনেকে স্বীকৃতি দিছে, খুব ভাল লাগে আচলতে। আপোনাৰ এখন তথ্যচিত্ৰ নিৰ্মাণ কৰি আছিলে, সেইখনৰ এটা বিদেশত আপোনাৰ পৰিৱেশন কৰি যথেষ্ট সন্মান লাভ কৰিছে বুলি গম পাইছো। হয়, আচলতে দা মেন হু স্পিক নেচাৰ আৰু বোকাখাটৰ দ্বিতীয়মান কাকতীয়া ৰক্তিম হাজৰিকা আচলতে প্ৰস্তুত কৰি উলিয়াইছিলে, আৰু মোৰ যিখিনি ৱাইল্ড লাইফৰ যিখিনি কাম, এই কামখিনিৰ ওপৰতে তেওঁলোকে 9 মিনিট 49 ছেকেণ্ডৰ এখন ডকুমেণ্টেৰী তেওঁলোকে তৈয়াৰ কৰিলে, আৰু সেইখন বিভিন্ন দেশত আচলতে কেইবাটাও সন্মান পাবলৈ সক্ষম হৈছিলে, আৰু ৰাইজে সেইখন চাই ভাল পাইছে। গতিকে ভাল লাগিছে। এটা কথা কব লাগিব যে আপুনি সুধি বুজাইছো যে আপুনি যথেষ্ট কৰি আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে অসমৰ হাবি বনসমূহত যিবোৰ বন্যপ্ৰাণী আছে উদ্ধাৰ কৰাৰ ক্ষেত্ৰত, এটা ডাঙৰ কথা। বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন ডাঙৰ কথা আচলতে। উদ্ধাৰ কৰি অনাৰ পাছতো ডাঙৰ কথা নহয়, কিন্তু পুনৰ সংস্থাপন দিবলৈ হয়। কেতিয়াবা বন্যপ্ৰাণী বা চৰাই চিৰিকটি মানুহৰ সংস্পৰ্শলৈ অহাৰ পিছত তেওঁলোকৰ বন্যতাৰ যিটো চৰিত্ৰ এইটো হেৰাই যায়, গতিকে বন্যতাৰ চৰিত্ৰ অক্ষুণ্ণ ৰাখি পুনৰ সংস্থাপন কৰাৰ ক্ষেত্ৰত আপুনি কি ব্যৱস্থা গ্ৰহণ কৰে? মই বুকু ডাঠ কৰি পেলাই ক'ব পাৰোঁ, এটা এনিমেল যেতিয়া আপুনি সৰু অৱস্থাৰ পৰা যেতিয়া আপুনি ৰাখে হয়, সেই এনিমেলছটো আপোনাৰ অলপ দিনৰ কাৰণে আপোনাৰ মৰম পাই পেলাই আপোনাৰ লগ ল'ব পাৰে, কিন্তু তাক উদ্ধাৰ কৰি পেলাই তাক আকৌ বনলৈ পঠিয়াব পৰাটোৱে আচলতে গুৰুত্ব দিব লাগে। আচলতে সেইটোহে আচলতে ৰিহেবিলিটেশ্যন। গতিকে এনেকুৱা নহয় যে সি ঘৰতে থাকি যাব তাক, কিন্তু সেই পৰিৱেশটো তাক দিব লাগিব, সেই হিচাপে ট্ৰেইনিং তাক দিব লাগিব। গতিকে মই যেতিয়া এটা ৰেস্কিউ কৰি আনো পোৱালি এটা, সেই ৰেস্কিউ কৰি অনা পোৱালিটো কমচে কম 5 মাহ 6 মাহ এবছৰলৈকে মই তাক ট্ৰেইনিঙতে ৰাখিব লাগে। গতিকে বিভিন্ন সময়ত বিভিন্ন জীৱ জন্তুৰ যিটো ট্ৰেইনিং পিৰিয়ড, সেই ট্ৰেইনিং বেলেগ বেলেগ হয় আৰু সময় বেলেগ বেলেগ লয়। গতিকে কেতিয়াও এনেকুৱা নহয় যে এটা বন্যপ্ৰাণী সদায় মানুহৰ ওচৰতে থাকিব, আৰু বন্যতাৰ যিটো চৰিত্ৰ, চৰিত্ৰটো সিহঁতৰ থাকেই সিহঁতৰ, কিন্তু সেই বস্তুটো অক্ষুণ্ণ ৰাখিব লাগিব। আপুনি সেই পৰিৱেশটো দি পেলাই তাক বন্যপ্ৰাণী হবৰ কাৰণে তাক আগবঢ়াই দিব। যিটো কথাৰ কাৰণে এটা পানী এৰি দিয়াৰ পিছত নিশ্চয় আপোনাৰ ওচৰলৈ পুনৰ ঘূৰি নাহে বন্য চৰিত্ৰটো অটুট ৰখাৰ কাৰণে। হয় হয়, এটা ষ্টেজলৈকে তেওঁলোকে আহি থাকে, আৰু সেইটো এটা বহুত
এটা সময় লাগে আৰু সেই সময়টো আচলতে সময়টোতে বহুত দুখ কষ্ট থাকে যে মই তাৰ পৰা মই যিটো আঁতৰাই নিব পাৰে মই এটা সৰু উদাহৰণ দিব বিচাৰিছো আপোনাক যেতিয়া আমি কুকুৰা পোৱালি আমাৰ ঘৰত আমি উমনি দিওঁ উমনি দিয়াৰ পিছত সিহঁতে পোৱালি হয় পোৱালি দিয়াৰ পিছত সিহঁতে মাকে নাখাই পেলাই সিহঁতক খুৱায় তাৰপিছত এটা সময়ত যেতিয়া ডাঙৰ হয় তেতিয়া মাকৰ ওচৰলৈ পোৱালিবোৰ অহাৰ লগে লগে সিহঁতে খুটে তাৰমানে কি যে মাকে বুজাই দিয়ে যে তহঁতি এতিয়া ডাঙৰ হলি তহঁতি মোৰ পৰা আঁতৰ তহঁতি নিজে খুটি খাব পৰা হলি গতিকে সেই ব্যৱস্থাটো আচলতে আমি মই কৰো আৰু সেয়া চব প্ৰকৃতিৰ পৰাই শিকিছো আৰু প্ৰকৃতিয়ে মোক দিছে আৰু প্ৰকৃতিৰ ক্ষেত্ৰতে মই এপ্লাই কৰিছো আৰু সেইটো কাৰণে মই আচলতে 100% ছাকচেছ মোৰ ষ্টৰিবোৰ হয় এটা কথা দেখাব আপোনাৰ কাজিৰঙাবাসী বা অসমৰ বিভিন্ন স্থানৰ লোকে আপোনাৰ কৰ্মক আপোনাৰ প্ৰকৃতি সংৰক্ষণৰ যিটো আপোনাৰ স্পৃহা সন্মান জনাই আহিছে কিন্তু এই ক্ষেত্ৰত চৰকাৰ বা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ যিহেতু আমি কাজিৰঙাতে আছো কিবা আপোনাৰ উৎসাহ উদ্দীপনা যোগাৰ ব্যৱস্থা কৰিছে নেকি বা কিবা সন্মান আজিলৈকে আপুনি পাইছে নেকি কিনো কি ক'ম তেওঁলোকে আচলতে ডিপাৰ্টমেণ্টে তেওঁলোকে পাৰ্মিশ্যন দিছে যে তেওঁলোকে যিকোনো এনিমেলছ যেতিয়া ৰেস্কিউ কৰিবৰ কাৰণে বা ৰিলিজ কৰিবৰ কাৰণে আৰু বাকী আচলতে কি ক'ম ক'বলৈ একো বিচাৰি পোৱা নাই গগৈ ডাঙৰীয়া আমাৰ সময় কম আহিছে তথাপিও আপুনি ৰাইজৰ প্ৰতি কি আহ্বান জনাব বন্যপ্ৰাণী সংৰক্ষণৰ ক্ষেত্ৰত খুব কম সময়ৰ ভিতৰতে হয় মই এটাই ক'ম যে আচলতে মনোজ গগৈ আচলতে প্ৰত্যেক ঘৰ মানুহতে এজন এজন মনোজ গগৈ হ'ব লাগে আৰু আমাৰ দায়িত্ব থাকিব লাগে অসম ৰাইজৰ দায়িত্ব থাকিব লাগে যে আমি দিনটোত এঘণ্টা হ'লেও যদি বন্যপ্ৰাণীৰ কাৰণে চিন্তা কৰোঁ ভাবো তেতিয়াহলে আমাৰ এই বন্যপ্ৰাণ জীয়াই থাকিব আৰু আমি জীয়াই থাকিম হয় প্ৰিয় দৰ্শক আমাৰ সময় কম হৈ আহিছে কিন্তু এটা কথা আমি ক'ব লাগিব যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত কাজিৰঙাবাসীৰ বিশেষ ভূমিকা আছে প্ৰত্যক্ষ বা পৰোক্ষভাৱে কিন্তু আমি এটা কথা দেখা পাইছো যে প্ৰত্যক্ষভাৱে বন্যপ্ৰাণী উদ্ধাৰ বা পুনৰ সংস্থাপনৰ ক্ষেত্ৰত মনোজ গগৈ ডাঙৰীয়াৰ যিটো অৰিহণা এই ক্ষেত্ৰত কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আজিলৈকে অকণো গুৰুত্ব প্ৰদান কৰা নাই সেই অভিযোগ আমাৰ নহয় সেই অভিযোগ কিন্তু কাজিৰঙাবাসী ৰাইজৰ হয়তো উদ্যান কৰ্তৃপক্ষ বা বন বিভাগৰ যিসকল গণ্যমান্য ব্যক্তিৰ তালিকাত হয়তো মনোজ গগৈ অন্তৰ্ভুক্ত হোৱাৰ ক্ষেত্ৰত কিছু বাধা আহি আছে সেইটো হয়তো আমি ভাবি ল'ব পাৰিম গতিকে আমি বিশেষ নকওঁ আমি এটাই কথা ক'ম যে মনোজ গগৈ ডাঙৰীয়া আগবাঢ়ি যাওক কাৰণ কাজিৰঙাবাসী ৰাইজৰ লগতে অসমৰ বিভিন্ন প্ৰাণৰ প্ৰান্তৰ প্ৰকৃতিমী ৰাইজৰ আশীৰ্বাদ মনোজ গগৈলৈ আছে যিসকল লোকে প্ৰকৃতিক ভাল পায় প্ৰকৃতিক মৰম কৰে আমি আশা কৰিম যিবিলাক বন্যপ্ৰাণী আহত হৈছে বা মাতৃৰ পৰা বিচ্ছিন্ন হৈ পৰা পোৱালিবিলাক তেওঁলোকৰ জীয়াই থকাৰ অধিকাৰ আছে তেওঁলোকো জীয়াই থাকক আমি কাজিৰঙাবাসী জীয়াই থাকো গতিকে প্ৰকৃতি আৰু মানুহৰ যিটো সহাৱস্থান সেইটো অক্ষুণ্ণ থাকক ইয়াকে কৈ আমি মনোজ গগৈ ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰি আজি অনুষ্ঠানটো সামৰিব বিচাৰিছো আমাৰ অনুষ্ঠানত উপস্থিত থকাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰি আজি অনুষ্ঠান সামৰিছো ধন্যবাদ।